লাভ জেহাদৰ আজমলকো মই আজমল বুলি ধৰো, গৰু চুৰকো আজমল বুলি ধৰো। অসম আৰু অসমীয়া বিদ্বেষী প্ৰতিজনে আজমল, অসমীয়া বিদ্বেষী প্ৰতিজন আজমলৰ বিৰুদ্ধে যুঁজ বিজেপিৰ। যিকেইটা আজমলক মই কণ্ট্ৰল কৰিব লাগে কৰি আছো নে নাই, মোৰ কাৰণে আজমল এটা নহয়তো। আৰু মই চব আজমলক ঠাণ্ডা কৰি কণ্ট্ৰল কৰি ইয়াতকৈ আৰু পিটিকিবলগীয়া একো নাই, আৰু পিটিকি মিটিকি শেষ কৰিয়ে থৈছো, আৰু কি কৰিব লাগে কওক। আজমল এজন কোনো ব্যক্তি নহয়, আজমল এটা গৰু চুৰ, লাভ জেহাদী। মই আজমল মানে সেই আজমলটোক মই নুবুজাওঁ। লাভ জেহাদৰ আজমলকো মই আজমল বুলি ধৰো, গৰু চুৰকো আজমল বুলি ধৰো, মাটি লেন জেহাদকো আজমল বুলি ধৰো, সাৰ জেহাদকো আজমল বুলি ধৰো। গতিকে আজমলটো মোৰ কাৰণে এজন প্ৰতীক। অসম আৰু অসমীয়াৰ জাতিৰ বিৰুদ্ধে গতি কৰাজনেই আজমল। সমাজৰ অপৰাধ দুৰ্নীতিৰ সৈতে জড়িত প্ৰতিজনক একো একোজন আজমল বুলি অভিহিত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সি ব্যক্তি নহয়, সেই আজমলৰ ভিতৰত অসমীয়া ভাষাক পেংলাই কৰা খালেকো আছে। আৰু এই আজমলবিলাক আৰু এবছৰত যিমান ঠাণ্ডা হৈ আছে, অসমত কেতিয়া আগত ঠাণ্ডা হৈ আছে। পিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই AIUDF প্ৰধান বদ্ৰুদ্দিন আজমলৰ বিৰুদ্ধে কৰা এনে মন্তব্যৰ পাছতে সৰব হ'ল AIUDFৰ বিধায়ক ক্ৰমে ৰফিকুল ইছলাম আৰু কৰিমুদ্দিন বৰভূঞা। যে আজমল ব্যক্তি নহয় মানে তেওঁ যি তিনিবাৰ ৰিপিট কৰিছে, মই ভালকৈ চাইছো তেওঁৰ ভিডিঅ'খিনি। মই কতবা কতবা ঔৰংজেব বাবৰো কৈ থাকো, কতবা আজমল কৈ থাকো, খালেক আজমল। তেওঁ কথাটো ক্লিয়াৰ কাট ক'ব বিচাৰিছে যে আজমল মিনছ মুছলমান। সাম্প্ৰদায়িকতাৰ নামত মুখ্যমন্ত্ৰীয়ে অসমখনক হেনো ভাগ ভাগ কৰিছে। 1,20,00,000 মানুহক লক্ষ্য কৰি মুখ্যমন্ত্ৰীৰ এই মন্তব্য দুৰ্ভাগ্যজনক আখ্যা ৰফিকুল ইছলামৰ। এইকেইদিন আমাৰ মুখ্যমন্ত্ৰী ছত্তীশগড়, ৰাজস্থান আৰু অন্ধ্ৰপ্ৰদেশত আৰু ক'ৰবাত ক'ৰবাত গৈ আহি আছে। তাতে অমিত শ্বাহ ডাঙৰীয়া, মোদী ডাঙৰীয়া আৰু বিজেপিৰ নেতাবিলাকে যি কথা বতৰাবিলাক কৈ আছে, তাৰ পৰা এই কথা বতৰাবিলাক শিকি আহি, সেই কথা বতৰাবিলাক শুনি আহি তেখেতে অসমতো প্ৰয়োগ কৰা আৰম্ভ কৰিছে। 1,20,00,000 জনসংখ্যা থকা এটা জনগোষ্ঠীক তেখেতে টাৰ্গেট কৰিছে। তাৰমানে খালেক হদ বুলিলে মানে কি, আজমল হদ বুলিলে মানে কি, গোটেই মুছলমান জাতিক তেখেতে বুজাইছে। আনকি ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱাৰো হুংকাৰ দিছে কৰিমুদ্দিন বৰভূঞা। লিগেলি কোনোবা কেচ হয় নেকি? মুখ্যমন্ত্ৰীতো আইনৰ ঊৰ্ধত নহয়, সংবিধানৰ ঊৰ্ধত নহয়। আমি আমাৰ লিগেল এক্সপাৰ্টক দিছো। মুখ্যমন্ত্ৰীৰ ওপৰত যদি কোনোবা প্ৰভিজন আছে, আমি কেচ কৰিম, AIUDF দলৰ পৰা কৰিম। আনফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু AIUDF প্ৰধান বদ্ৰুদ্দিন আজমলক সকলো ব্যভিচাৰী কৰ্মকাণ্ডৰ সৈতে একাকাৰ কৰাক লৈ সুখী বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। আজমলবিলাক বুলি এতিয়া তেখেতে এটা নতুন কথা কৈছে, এইটো কোৱাৰ কাৰণে মই ভাল পাইছোঁ। উজনি অসমৰ গৰু চুৰকেইটাকো মই আজমল বুলি ক'ব বিচাৰোঁ, উজনি অসমৰ কয়লা চুৰকেইটাকো মই আজমল বুলি ক'ব বিচাৰোঁ, বালি চুৰকেইটাকো আজমল বুলি ক'ব বিচাৰোঁ। লগতে আৰু কেইটামান শাৰী লগলগাই দেৱব্ৰত শইকীয়াই ক'লে, উজনি অসমৰ কয়লা কাঠ চিণ্ডিকেটৰ সৈতে জড়িত, আমচাং বনাঞ্চল ধ্বংসৰ সৈতে জড়িতৰ পৰা আৰম্ভ কৰি APSC কেলেংকাৰীৰ সৈতে জড়িত সকলোৱেই একো একোটা আজমল। বনাঞ্চলৰ ভিতৰত কোনোবাই ৰিজৰ্ট খুলিছে বুলি কৈছে, সেইবিলাকো নিশ্চিতভাৱে আজমল বুলি মই ভাবোঁ। মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে এনেকুৱা আজমলবিলাকৰ বিৰুদ্ধে ব্যৱস্থা লওক। তেনেকৈ APSC যিবিলাকে চাকৰি ল'লে সেইখিনিও আজমল, উত্তৰ কাছাৰ বা কেলেংকাৰী হেৰাকুটি টকীয়া লুণ্ঠনকাৰী সকলো আজমল। ইমানেই নহয়, উত্তৰ কাছাৰ কেলেংকাৰীৰ পৰা আৰম্ভ কৰি তুলিৰাম ৰংহাঙলৈ প্ৰতিজন আজমল বুলি অভিহিত দেৱব্ৰত শইকীয়া। তুলিৰামে দুৰ্নীতি কৰিছে বুলি মুখ্যমন্ত্ৰী মহোদয়ে নিজে কৈছিল 2016 চনৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত। তেওঁক জেলত দিম, তেওঁৰ দুৰ্নীতিৰ তথ্য আছে, BJP শাসনলৈ আহিলে তেওঁক জেলত দিম। তাৰ বিপৰীতে এতিয়া মই দেখা পাইছোঁ তেওঁ হেলিকপ্টাৰত মুখ্যমন্ত্ৰীৰ লগত ঘূৰি ফুৰে, সেইজনো এজন আজমল। আনফালে বদ্ৰুদ্দিন আজমলৰ এই বিতৰ্কত ভাগ লৈ BJP বিধায়ক পদ্ম হাজৰিকাই ক'লে, বদ্ৰুদ্দিন আজমলক আমি
যাতে অসমৰ কাৰণে চিন্তা কৰা আমাৰ দেশৰ কাৰণে চিন্তা কৰা ব্যক্তি বুলি নাভাবে। তেওঁৰ চিন্তাটো সদায় আমাৰ বিপৰীতে কৰে, গতিকে আমি তেওঁক শত্ৰু বুলি গণ্য কৰা তেওঁ উচিত। এনেদৰে আহি আছে প্ৰতিক্ৰিয়া। ইয়াৰ মাজতে সৰব হৈ পৰিল সাংসদ আব্দুল খালে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সাংসদ আব্দুল খালেকক অসমীয়া ভাষা বিৰোধী বুলি কোৱা সেই মন্তব্যৰ প্ৰত্যুত্তৰ দিলে সাংসদজনে। মই অসমীয়া ভাষা সংস্কৃতিৰ সম্প্ৰসাৰণৰ কাৰণে মই কাম কৰি আছোঁ। আমি কেতিয়াও অসমীয়া ভাষাৰ বিৰোধী কৰা নাই। মুখ্যমন্ত্ৰীয়ে অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ বন্ধ কৰি আছে তেখেতৰ চৰকাৰে। অকল নলবাৰী জিলাত কিমানখন স্কুলৰ তলা বন্ধ হ'ল মুখ্যমন্ত্ৰী মহোদয়ে কওক। বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ সহযোগত কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।